নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েচ অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ পুৱাৰ ৰেঙনি। আজি 2020 চনৰ 20 ডিচেম্বৰ দেওবাৰ, অসমীয়া লেখেৰে পুহ মাহৰ 4 দিন, গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰৰ 354তম দিন আৰু অধিবৰ্ষত 355তম দিন। বছৰটো শেষ হ'বলৈ আজিৰ দিনটোৰ পৰা মুঠ 11টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 6:17 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:50। শিক্ষাই সুস্থ দেহত সুস্থ মনৰ সৃষ্টি কৰে, কথাষাৰ কৈছিল এৰিষ্টটলে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানোৱা হওক। ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতৰ সমপৰ্যায়ৰ ৰাষ্ট্ৰীয় সংগীতৰ সমমৰ্যাদা সম্পন্ন গীত বন্দে মাতৰম ৰচনা কৰা হয় 1879 চনৰ আজিৰ দিনটোতে। গীতটিৰ ৰচক হ'ল বংকিমচন্দ্ৰ চট্টোপাধ্যায়। 1879 চনৰ আজিৰ দিনটোতে টমাছ আলভা এডিছনে বৈদ্যুতিক চাকিৰ প্ৰথম নমুনা ৰাজহুৱাভাৱে প্ৰকাশ কৰে। আজিৰ দিনটোতে 1757 চনত ৰবাৰ্ট ক্লাইভ ভাৰতৰ তথা বংগৰ গৱৰ্ণৰ হয়। 1973 চনৰ আজিৰ দিনটোতে সেই সময়ৰ স্পেইনৰ প্ৰধানমন্ত্ৰী এডমিৰেল লুই কেৰেৰা বেংকক মেড্ৰিডত সংঘটিত এক কাৰ বিস্ফোৰণত নিহত হয়। 1970 চনৰ আজিৰ দিনটোতে বলিউডৰ অভিনেতা চাহিল খানৰ জন্ম হয়। 1590 চনৰ আজিৰ দিনটোতে আধুনিক শৈল্য চিকিৎসাৰ জনক তথা প্ৰখ্যাত চিকিৎসক আমৰাই পৰীৰ মৃত্যু হয়। 1780 চনৰ আজিৰ দিনটোতে আমেৰিকাত প্ৰথম কটন মিল অৰ্থাৎ কপাহী উদ্যোগ স্থাপন কৰা হয়। 1988 চনৰ আজিৰ দিনটোতে প্ৰধানমন্ত্ৰী ৰণসিংহ প্ৰেমাদাসা শ্ৰীলংকাৰ ৰাষ্ট্ৰপতিৰূপে নিৰ্বাচিত হয়। 1960 চনৰ আজিৰ দিনটোতে দক্ষিণ ভিয়েটনামত জাতীয় মুক্তি ফ্ৰণ্ট গঠিত হয়। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।